সৃষ্টি আৰু দৰং জিলাৰ মানুহবিলাকৰ মাজত এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। প্ৰতিক্ৰিয়া জানক আমি আপোনাক ভোট দিম, ভোটৰ দায়িত্ব আমাৰ মানুহে কংগ্ৰেছক যোৱাবাৰ ভোট দিয়া নাই, বিজেপিক ভোট দিছে, খঙতে ভোট দিছে। মই তেওঁলোক বেয়া বুলি কোৱা নাই, তেওঁলোকতকৈ মই ভাল কেণ্ডিডেট। চাওক, 1978ত চিপাঝাৰ সমষ্টিৰ প্ৰথম গঠন হৈছে, তেতিয়া মই কলেজত পঢ়ি থকা ল'ৰা, জনতা পাৰ্টীয়ে মোক টিকেট দিছিল, মই গৈ তাত কণ্টেষ্ট কৰি বহু হাজাৰ ভোটত জিকি MLA হৈছিলোঁ এট দি এজ অফ 25। মোৰ তেতিয়া বয়স 48 26 উঠিছে। তাৰপিছত বহু পলিটিক্স কৰিলোঁ, পিছত হাৰিলোঁ, আকৌ MP খেলিলোঁ, দুবাৰ MP হ'লোঁ, 12 লোকসভা 13 লোকসভাত মই MP আছিলোঁ। এতিয়া বিধানসভালৈ মই ইমান চিন্তা কৰা নাছিলোঁ, কিন্তু এইবাৰ দুবাৰ মোক পাৰ্লিয়ামেণ্টত টিকেট নিদিয়াৰ কাৰণে সমষ্টি আৰু দৰং জিলাৰ মানুহবিলাকৰ মাজত এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ তেওঁলোকে ক'লে যে আপুনি চিপাঝাৰ সমষ্টিত MLA নিজৰ সমষ্টিত ভোট টিকেট আনক, আমি আপোনাক ভোট দিম, ভোটৰ দায়িত্ব। টিকেট নাপায় বুলি টিকেট দিয়াটোতো সমষ্টিবাসীৰ কাম নহয়, টিকেট দিয়াটো দলৰ কাম। টিকেট নিদিয়াৰ কাৰণে প্ৰতিক্ৰিয়া হৈছিল তেওঁলোকৰ, হৈ পেলাই মোক MLA উঠি বুলি কৈছে যে আপুনি MLA উঠক। আমাৰ চিপাঝাৰ সমষ্টিত 1,73,140 ভোটৰ ভিতৰত 67,000 মাইনৰিটি ভোট, প্ৰায় 40,000 কোচ ৰাজবংশীৰ ভোট আছে, থাৰ্ড পজিশ্যন প্ৰায় 29,000 ভোট নাথ কমিউনিটিৰ ভোট আছে, ফোৰ্থ পজিশ্যন আপোনাৰ জেনেৰেল কাষ্টৰ 6,000, 12,000 আৰু 11,000 জেনেৰেল কাষ্টৰ ভোট আছে, বাকী অলপ ভোট চিডুল কাষ্ট চিডুল টাইপৰ আছে, বেছি ভোট নাই। এইখিনি ভোটৰ ভিতৰত মেজৰিটি ভোটাৰে মোক সমৰ্থন কৰে। যিহেতু দেখা গৈছে বিজেপিয়ে এক প্ৰকাৰ যিহেতু হিন্দুত্ববাদ আৰু মুছলমান সাম্প্ৰদায়িকতা বা এটা মুদ্ৰা পৃথিৱীত কৰি মুছলমান ভোট একপক্ষে আৰু হিন্দু ভোট একপক্ষে কৰিব বিচাৰে, তেনে প্ৰেক্ষাপটত আপোনাৰ চিপাঝাৰ সমষ্টিৰ পৰা চিপাঝাৰ সমষ্টিত বুলি নহয় দৰং জিলাতে তেওঁলোকৰ এই থিয়ৰিটো এতিয়ালৈকে খাটা নাই। আজিৰ তাৰিখত মই সগৌৰৱে ক'ব পাৰোঁ, যদি দলীয় হাইকমাণ্ডে সঠিকভাৱে প্ৰাৰ্থিত্ব দিয়ে তেতিয়াহ'লে দৰং জিলাৰ 4খন আসনে কংগ্ৰেছে লাভ কৰিব। বিজেপিৰ প্ৰভাৱ এতিয়া দৰং জিলাত নাই, নট অনলি চিপাঝাৰ সমষ্টি, বিনন্দ শইকীয়াইতো চিপাঝাৰত নোৱাৰেই, তেওঁক মানুহে ৰিফিউজ কৰিছে, মানুহে তেওঁক ভোট নিদিম বুলি খোলাখুলিকৈ ক'বলৈ আৰম্ভ কৰিছে। বাকী সমষ্টিটো ঠিক তেনেকুৱা অৱস্থা, দৰং জিলাৰ 4টা সমষ্টিত কংগ্ৰেছ দলে জয়লাভ কৰিব বুলি মোৰ সম্পূৰ্ণ বিশ্বাস আছে। দেখা গৈছে বিগত 3টাকৈ নিৰ্বাচনত কিন্তু ধাৰাবাহিকভাৱে চিপাঝাৰ সমষ্টিৰ পৰা বিনন্দ শইকীয়া জিকি আহিছে, চিপাঝাৰ সমষ্টিৰ বেছিভাগ ভোটাৰেই তেওঁ ভোট দিছে কংগ্ৰেছত থকা অৱস্থাত। যোৱা বছৰ কংগ্ৰেছ দলৰ এটা পৰম্পৰা যে দৰং জিলাত এগৰাকী কোচ ৰাজবংশী মানুহক টিকেট দিয়ে, কাৰণ দৰং কোচৰ ৰাজধানী আছে। যোৱা বছৰ কংগ্ৰেছ দলে কোচ ৰাজবংশীৰ কোনো মানুহক টিকেট নিদিলে, আমাৰ মানুহে কংগ্ৰেছক যোৱাবাৰ ভোট দিয়া নাই, বিজেপিক ভোট দিছে, খঙতে ভোট দিছে। ঠিক তেনেকৈ অন্য জেগাতো খঙতে ভোট দিছে, যে পাৰ্লিয়ামেণ্ট 2টা পাৰ্লিয়ামেণ্টত তেওঁলোকে মোতকৈ ছিনিয়ৰ মানুহ বিচাৰি নিছিল, এবাৰ কিৰীপ চলিয়াত নিলে তেওঁ হাৰি আহিছে, এবাৰ ভুৱনেশ্বৰ কলিতাত নিলে তেওঁ হাৰিলোঁ আৰু গ'লোঁ, কংগ্ৰেছ দলৰ পৰাই ওলাই গ'ল তেওঁ। তো এনেকুৱা কিছুমান মাজে মাজে মানুহৰ ভোটাৰৰ মাজত ৰিয়েকশ্যন হয়, সেই ৰিয়েকশ্যনৰ কাৰণে বিনন্দ শইকীয়া তৃতীয়বাৰৰ কাৰণে জয়লাভ কৰিছে। যোৱা বছৰ যদি বিনন্দ শইকীয়াৰ বিপক্ষে ডক্টৰ জয়নাথ শৰ্মাক টিকেট নিদিলেহেঁতেন যোৱা বছৰেই বিনন্দ শইকীয়া হাৰিলেহেঁতেন। জয়নাথ শৰ্মা 25 কংগ্ৰেছৰ বিপক্ষে যুঁজি তেওঁ কংগ্ৰেছত সোমাই টিকেট লৈছিল, কংগ্ৰেছৰ মানুহে তেওঁক সমৰ্থন কৰা নাই, অকল মাইনৰিটি ভোটখিনি পাইছিল, তেওঁলোকৰ অল্টাৰনেটিভ নাই। যোৱা বছৰ কংগ্ৰেছক ভোট দিয়াৰ বাহিৰে অল্টাৰনেটিভ নাছিল কাৰণেহে ভোট দিছিল তেওঁলোকে। চিপাঝাৰ সমষ্টিত দেখা গৈছে বিজেপিৰ কেইবাগৰাকীও প্ৰাৰ্থী, বিনন্দ শইকীয়াৰ বৰ্তমান বিধায়ক বনমালী শৰ্মাকে আদি কৰি কেইবাগৰাকীও প্ৰাৰ্থী আছে, আপোনালোকৰ কংগ্ৰেছ দলতো কেইবাগৰাকীও প্ৰাৰ্থী আছে, আপুনি টিকেট পাব বুলি কিমান বিশ্বাস? মোৰ সম্পূৰ্ণ বিশ্বাস আছে, কাৰণ মোৰ লগত যিকেইগৰাকী প্ৰাৰ্থীয়ে টিকেট বিচাৰিছে কংগ্ৰেছমেন তেওঁলোক, কিন্তু তেওঁলোকৰ বায়'ডাটাৰ লগত মোৰ বায়'ডাটা একো নিমিলে, তেওঁলোকৰ এক্সপিৰিয়েঞ্চ পাষ্ট
এক্সপিৰিয়েঞ্চ একো নাই তেনেকুৱা ধৰণৰ কোনো বিষয় বা উল্লেখযোগ্য তেওঁলোক ব্যক্তি নহয় ডেকা ল'ৰাও নহয় 55 প্লাছ আটাইকেইজনৰে জীৱন এটা বুলিও ক'ব নোৱাৰি গতিকে যদি সুস্থভাৱে কনচিডাৰ কৰে তেতিয়াহ'লে হাইকমাণ্ডে মোক টিকেট দিব লাগে মই তেওঁলোক বেয়া বুলি কোৱা নাই তেওঁলোকতকৈ মই ভাল কেণ্ডিডেট মই এম এল এ হৈ আহিম কথা দিলোঁ আপোনালোক হ'ব থেংক ইউ